প্ৰতিশ্ৰুতি আছিল দিয়া হ'ব 4 লাখ টকাৰ এককালীন সাহায্য। 3 বছৰলৈ মাহিলী 6,000 টকাৰ দিয়াৰো আছিল প্ৰতিশ্ৰুতি। এইসমূহ প্ৰতিশ্ৰুতিৰ আধাৰতেই অস্ত্ৰবিৰতি কৰিছিল এইসকল পূৰ্বৰ ডিমাচা সশস্ত্ৰ সংগঠন DNLAৰ সদস্যই। অৰণ্যৰ শিবিৰৰ পৰা উভতি আহিছিল নিজ নিজ ঘৰলৈ। কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰৰ সৈতে কৰিছিল শান্তি চুক্তি, কিন্তু উক্ত চুক্তিমতে এতিয়ালৈ কোনো আৰ্থিক সাহায্য লাভ নকৰিলে DNLAৰ কেডাৰসকলে। ফলত ক্ৰমে অসন্তুষ্ট হৈ পৰিছে পূৰ্বৰ DNLAৰ কেডাৰসকল। সেয়ে উক্ত চুক্তি বাস্তৱায়িত কৰাৰ কথা দোহাৰিলে বৰ্তমান DNLTৰ অধ্যক্ষ বেটসিং জেডুং উৰফে খুৰাং ডিমাচাই। আমাৰ DNLA এগ্ৰিমেণ্ট কৰা হৈছে, তাতে ষ্টেট দাবী দিয়া আছে, ডিষ্ট্ৰিক্ট দাবী দিয়া আছে, আৰু আমাৰ হেৰি কিছুমান আৰু আমাৰ এই ডিমাচা বিষয়তে হয় আৰু কেডাৰ বিষয়তে মানে কিছুমান এমাউণ্ট দিয়া কথা আছে। আৰু কিমানকে এইটো 4 লাখ বুলি কোৱা শুনিছে দেই। আচ্ছা, আহ্বানটো এইটোৱেই, আমাৰ আসাম চৰকাৰ আৰু ভাৰত চৰকাৰ মোৰ একদম মনৰ কথা, আৰু তাৰপিছতে মোৰ ৰিকুৱেষ্ট, সোনকালে আমাৰ কিমান গেটাৰ্ছ আছে সিহঁতৰ অলপ চাই দিয়াটো ভাল। কিছুমানটো লেখা পঢ়া নাই, কিছুমানটো লেখা পঢ়া আছে, সিহঁতৰ একটা বিজনেছ কৰি পেলাই হ'লেও খাব পাব। যদি চৰকাৰটো যোগানটো দিছে, এইটো যোগানটো এতিয়ালৈকে হোৱা নাই ছাৰ। শান্তি চুক্তি অনুসৰি DNLAৰ সদস্যসকলে এতিয়ালৈ কোনো আৰ্থিক সাহায্য লাভ নকৰাত সংগঠনটোৰ অধ্যক্ষ খুৰাং ডিমাচাই নিজেই যিদৰে পাৰে সহায় কৰি থাকিব লগা হৈছে এইসকল সদস্য। কেতিয়াবা মোৰ লগত 1,000 খোজে, কেতিয়াবা 2,000 খোজে ল'ৰাবিলাক, মই দি থাকে হয় না নহয়। মই একটা চেয়ারম্যান বুকি পেলাই মইতো চাবতো লাগিব। হ্যাঁ, আমার DNLA ল'ৰাবিলাক কিমান মোৰ লগতে আহে স্যার, পয়সা নাই, অলপ 500 মান চাই দিয়ে স্যার। কিছুমান তো ঘরত কব গেলে তো কোনোবাটো ফেমিলি প্রবলেম, বিয়া পাতা মানুহ আছে, বা বাচ্চা বেমার হয়ে যায়, বা কিছুমান তো মা দেউতা বেমার। এতিয়া চৰকাৰে যদি শীঘ্ৰে শান্তি চুক্তিখন ৰূপায়ণত গুৰুত্ব নিদিয়ে, তেন্তে অদূৰ ভৱিষ্যতে ডিমাহাসও পুনৰ অস্থিৰ হৈ উঠাৰ সম্ভাৱনা নুই কৰিব নোৱাৰি। উমৰাংছৰ পৰা অসীম চৌধুৰীৰ ৰিপৰ্ট, প্ৰতিদিন টাইম।